Hello friends, আপোনালোকে চাই আছে আপোনালোকৰ নিজৰ চেনেল MGT আৰু friends ইয়াত আপোনালোকক কৈ দিও যে ইয়াত আপোনালোকে গহনা পাব, বিভিন্ন ধৰণৰ কাপোৰ পাব আৰু ক্ৰিয়েটিভ বস্তু মই বনাই থাকো সেইখিনিও আপোনালোকে শিকিব পাৰিব। আপোনালোকে ইয়াত গহনা ক্ৰয় কৰিব পাৰিব আৰু ইয়াত কাপোৰো ক্ৰয় কৰিব পাৰিব। হেতু কাৰণে আপোনালোকে কি কৰিব লাগিব এফালে আপুনি একদম ভিডিওটোৰ তলত যাব গৈ পেলাই তলতে এটা কমেন্ট সেকশন পাবো সেই কমেন্ট সেকশনত আপুনি কমেন্ট তাত লিখি দিব যে আপোনালোকক কি লাগে কেনেকুৱা টাইপৰ গহনা লাগে বা কাপোৰ লাগে বা ভিডিওটো কেনেকুৱা পাইছে বা কি ধৰণৰ আপোনালোকে চাব বিচাৰিছে গহনা কাপোৰ বা ক্ৰিয়েটিভ বস্তুখিনি মই কেনেকুৱা কৰিব লাগিব বা আপোনালোকক কেনেকুৱা ভাল লাগে হেতু দিব পাৰিম মই তেতিয়া আপোনালোকে এইকাৰণে প্লিজ কমেন্ট এটা কৰিবই আৰু আপুনি প্লিজ লাইক এটাও কৰি দিব যাতে লাইক কৰিলে মোৰ মনোবল বাঢ়ে হেতু কাৰণে আপুনি লাইক এটা কৰিব লাইক কৰিলে একো পইচা না যায় কমেন্ট কৰিলেও একো পইচা না যায় কিন্তু আপোনালোকৰ যোনটো ভাল ভাল কমেন্ট আহে হেতু পা মনোবল বাঢ়ে আৰু কি ধৰণৰ ভিডিও আনিম হেতু যাতে মই গম পাম তেতিয়া আপোনালোকৰ কি পছন্দ আছে তে হেতু কাৰণেও আপোনালোকে কমেন্ট নিশ্চয় কৰিব আৰু फ्रेंड्स আপোনালোকে ইয়াত প্ৰাইচটো তেতিয়া গম পাব কমেন্টৰ জৰিয়তে আৰু কেনেকে পাব কোট বা পাব হেখিনিও আপোনালোকে তেতিয়া কমেন্টৰ জৰিয়তে গম পাই যাব তেতিয়া আপুনি চকচুন বাৰু কেনেকুৱা লাগিছে এই গহনাখিনি অসমীয়া গহনা পাব আপুনি আৰু আপুনি যদি কয় যে বেলেগ ধৰণৰ গহনাও দেখাবলে বা আপুনি ক্ৰয় কৰিব বিচাৰে তেতিয়া হেখিনিও পাব তে আপোনালোকে চকচুন কাপোৰো পাব তে আপোনালোকে প্লিজ মোৰ চেনেলটো একবাৰ সাবস্ক্ৰাইব কৰি ল'ব আৰু হেকিনতে এটা ওচৰতে বেল আইকন এটা আছে হেতু টিপি দিব যাতে মই যি কোনো ভিডিও প্ৰথম দিও আপলোড কৰো তেতিয়া আপোনালোকে সেই ভিডিওটো সবতকে প্ৰথম দেখি পায় যাতে হেতু কাৰণে আপুনি বেল আইকনটো একদমই টিপিব নাপাহৰিব আপুনি টিপি দিব আৰু যাতে মই জিও ভিডিও আনো আপুনি হেতু পাবই আৰু আশা ৰাখিছো যে আপুনি এই ভিডিওটো চাই ভাল পাব আৰু আপুনি ফিডবেক মোক নিশ্চয় জনাব তে আজি কাৰণে ধন্যবাদ আপুনি চকচুন বাৰু এইখিনি গহনা কেনেকুৱা লাগিছে খাৰুসু আছে ফুলি আছে ধুনিয়া ইয়াত সেট আছে আপুনি চকচুন বাৰু